নমস্কাৰ, ডিজিটেল অসম চেনেললৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা মানে এনেই সৰু এটা এক্সপেৰিমেণ্ট কৰিব বিচাৰিছোঁ, মানে কিছুমান কেমিকেলৰ লগত লৈ ব্লগ এবাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াত মই যি যি মেটেৰিয়েল দিছোঁ সেইবোৰ হ'ল পটাছিয়াম পাৰমেংগানেট আৰু আপোনাৰ লিকুইড গ্লিচেৰিন আৰু লিকুইড ফৰ্মেলডিহাইড। এই তিনিটা ৰিয়েকশ্যন কেনেকৈ হয় এবাৰ চাই লওক। এনেই জাষ্ট ফানৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে। ভিডিঅ'টো যদি আশা কৰোঁ ভিডিঅ'টো ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰে যেন। ধন্যবাদ। এইবাৰ অলপ সৰহকৈ দি চাম। এইবাৰ এইটো গ্লিচাৰিন আৰু পটাছিয়াম মেংগানেটৰ সংমিশ্ৰণ, এইটোৰে এবাৰ ৰিয়েকশ্যন চাওঁ যায়।